নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আলফা স্বাধীনৰ কেম্পত দুজনক মৃত্যুদণ্ড দিয়াৰ বাতৰিয়ে ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে কিছুদিন পূৰ্বে আৰক্ষীৰ সুৰাং সোৱা বুলি আলফা স্বাধীনে প্ৰকাশ কৰা ভিডিঅ'ত দেখিবলৈ পোৱা সঞ্জীৱ শৰ্মা নামৰ যুৱকজনক মৃত্যুদণ্ড দিয়া বুলি দাবী কৰিছে আলফা স্বাধীনে সঞ্জীৱ শৰ্মাক অসম আৰক্ষীৰ গুপ্তচৰ বুলি অভিযোগ কৰি মৃত্যুদণ্ড দিয়াৰ দাবী আলফা স্বাধীনৰ সঞ্জীৱ শৰ্মাৰ লগতে ধনজিৎ দাস নামৰ আন এজনকো বিহিছে মৃত্যুদণ্ড সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এক ইমেইল বাৰ্তাত মৃত্যুদণ্ড দিয়াৰ দাবী কৰিছে আলফা স্বাধীনে আৰক্ষীৰ গুপ্তচৰৰ অভিযোগত সঞ্জীৱক মৃত্যুদণ্ড দিয়াৰ বিপৰীতে ধনজিতে আত্মসমৰ্পণৰ বাবে নতুন সদস্যক উচতনি দিয়াৰ অভিযোগ আলফা স্বাধীনৰ আৰু এই খবৰে এই মুহূৰ্তত তোলপাৰ লগাইছে ৰাজ্যত আৰক্ষীৰ ভিতৰ মহলতো তোলপাৰ লগাইছে এই খবৰে কিছুদিন পূৰ্বে দুটা ভিডিঅ' প্ৰকাশ কৰিছিল আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছিল এই দুটা ভিডিঅ' যি দুটা ভিডিঅ'ত এই দুজন সদস্যই অকপটে স্বীকাৰ কৰিছিল যে তেওঁলোক আৰক্ষী তথা সেনাৰ গুপ্তচৰ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰেৰণ কৰা হৈছিল সংবাদ মাধ্যমলৈ আৰু এই ভিডিঅ' প্ৰেৰণ কৰি আলফা স্বাধীনে দাবী কৰিছিল যে এই দুয়োজন যুৱক হৈছে আৰক্ষী তথা সেনাৰ গুপ্তচৰ আৰু যাৰ অভিযোগতে এই দুই যুৱকক শেহতীয়াকৈ মৃত্যুদণ্ড দিয়া বুলি দাবী কৰি আন এক ইমেইল প্ৰেৰণ কৰা হৈছে সংবাদ মাধ্যমলৈ আৰু এই খবৰ লাভ কৰাৰ লগে লগে এতিয়া কান্দোনৰ ৰোল উঠিছে বৰপেটাৰ ধনজিৎ দাসৰ বাসগৃহত আৰু বাইহেটা চাৰিআলিৰ সঞ্জীৱ শৰ্মাৰ বাসগৃহত যি সময়ত আলফা স্বাধীনৰ সৈতে চৰকাৰে শান্তি আলোচনাৰ এটা পথ প্ৰশস্ত কৰাৰ চেষ্টা চলাইছে যি সময়ত আলফা স্বাধীনে একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰিছে আলোচনাৰ মেজলৈ পৰেশ বৰুৱাক আহিবলৈ আহ্বান জনোৱা হৈছে আৰু তেনে সময়তে এনেসমূহ ঘটনা প্ৰবাহে পুনৰবাৰ ভবাই তুলিছে সচেতন মহলক আৰু এই খবৰ ইতিমধ্যে আমি আপোনাক জনাই আহিছোঁ আৰু আলফা স্বাধীনৰ মৃত্যুদণ্ড ঘোষণাৰ পিছতে বৰপেটাৰ ধনজিৎ দাসৰ বাসগৃহত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে বৰপেটাৰ গান্ধীনগৰৰ বাসিন্দা ধনজিৎ দাসে মাৰ্চত আলফাত যোগদান কৰিছিল পত্নীৰ সৈতে ধনজিৎ দাসৰ আছে এজনী কণমানি 4 বছৰীয়া সন্তান বৰপেটা চহৰত এখন কাপোৰৰ দোকানত থাকি পৰিয়াল পোহপাল দি আহিছিল ধনজিৎ দাসে আৰু এইজন ধনজিৎ দাসে এই নতুন সদস্যক আত্মসমৰ্পণৰ বাবে প্ৰৰোচনা কৰা উচতনি দিয়াৰ অভিযোগ উত্থাপন কৰিছিল আলফা স্বাধীনে আৰু এই কথা ভিডিঅ' বাৰ্তাযোগে প্ৰেৰণ কৰিছিল আলফা স্বাধীনে আৰু অৱশেষত আজি এই ইমেইল বাৰ্তাত কোৱা হৈছে যে মৃত্যুদণ্ড দিয়া হৈছে এই দাবী কৰিছে আলফা স্বাধীনে আৰু এই খবৰ লাভ কৰাৰ পিছতে স্বাভাৱিকতে এতিয়া কান্দোনৰ ৰোল উঠিছে ধনজিৎ দাসৰ বৰপেটাৰ বাসগৃহত বৰপেটা চহৰত এখন কাপোৰৰ দোকানত থাকি পৰিয়াল পোহপাল দি আহিছিল ধনজিৎ দাসে আজি তেখেতৰ খবৰটোত তেওঁৰ বোলে নাই এদিনে খবৰ পাইছো মই টিভিত চোৱা নাই বেলেগে কৈছে মোক আমাৰ পৰিয়ালতো মই মোৰ ভাইজন আছিল আৰু মোৰ ভাই ভৰী আৰু এটা সন্তান আছিল 5 বছৰ এই বৰ্তমান কন্যাকটো নাই ইয়াত মাকৰ মাকটোৰ ঘৰত আছে মাকৰ ঘৰত আছে ভাই ভৰীৰ সন্তান মানে মনোজৰ পত্নী আমাৰ ধনজিৎ দাস মানে ধনজিতৰ পত্নী আৰু এই সন্তান কিমান বছৰ সন্তান 5 বছৰ হৈছে আৰু এইখিনি মুহূৰ্তত এই বিষয়টোক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে যি সময়ত এটা শান্তি আলোচনাৰ প্ৰক্ৰিয়াৰ বাবে প্ৰচেষ্টা হাতত লোৱা হৈছে আৰু তেনে সময়তে এনেকুৱা ধৰণৰ ঘটনা আচলতে কিহৰ ইংগিত বহন কৰিছে এনেকুৱা ধৰণৰ ঘটনাই সেই বিষয়ে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি ফোন লাইনত সংযুক্ত হৈছোঁ আলোচনাপন্থী আলফা নেতা মৃণাল হাজৰিকা ডাঙৰীয়াৰ সৈতে ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ এই খবৰ ইতিমধ্যে সংবাদ মাধ্যমত সম্প্ৰচাৰ হৈছে সংবাদ মাধ্যমলৈ আলফা স্বাধীনে ইমেইল বাৰ্তা প্ৰেৰণ কৰিছে য'ত দাবী কৰা হৈছে যে সঞ্জীৱ শৰ্মা আৰু ধনজিৎ দাসক মৃত্যুদণ্ডৰ ৰায় দিয়া হৈছে
আপোনাৰ পৰা জানিব বিচাৰিম এনেকুৱা ধৰণৰ ঘটনা প্ৰবাহে আচলতে কিহৰ ইংগিত বহন কৰিছে কি দৃষ্টিৰে চাব এই বিষয়টো কি দৃষ্টিৰে চাব তার মানে এটা হস্ত সংগঠনের যিখিনি নীতি নিয়ম থাকে এখন সংবিধান থাকে আর কিছুমান বাইল থাকে আর কিছুমান বড় কঠোর নীতি নিয়ম কিছুমান সন্নিবিষ্ট হয়ে থাকে আর এই গোটে কথাবিলাক আসলতে সংগঠন লৈ যোৱা প্রতিজন সদস্যই জানি লৈ পেলেহে সংগঠনত অন্তর্ভুক্ত হব লাগে আর যিসকলে নজনাকে গৈ মেলি পেলে পিছত যদি নীতি নিয়ম বিলাক ভঙ্গ করে তেতিয়াহলে বিপদত পড়িব লগা হয় পূর্বতেও তেনেকুৱা বিলাক ঘটনা হয়েছে নোহোৱা নহয় তো এতিয়া যদি কিছুদিন আগতে যিবিলাক ভিডিও ওলাইছিলে চোৱাংচোৱা করার অভিযোগ উত্থাপন হয়েছিল বা তেনেকে স্বীকারোক্তি প্রদান করা ধরনের ভিডিও আহিছিল সেইবিলাক হয়ে যাওয়ার পিছত যদি কথাখিনি সঁচাকে হয় তেতিয়াহলে সংগঠনের নীতি নিয়ম অনুসৰি সেইবোৰ বিচার করে বিচার করে মেলি পেলাই তেওঁলোকক শাস্তি প্রদান করে এইটো আগৰ পৰা চলি আহিছে আর এতিয়া যদি আজি এইটো তেওঁলোকে ঘোষণা কৰিছে যে এইটো মানে মৃত্যুদণ্ড দিছে বা শাস্তি প্ৰদান কৰিছে তেতিয়াহ'লে এইটো স্বাভাৱিকতে হৈছে আৰু সেইটোত আমাৰ প্ৰতিক্ৰিয়া বুলিবলৈতো তেনেকে বিশেষ একো নাথাকে কাৰণ প্ৰতিটো সংগঠনৰ নিজস্ব কিছুমান নীতি নিয়ম থাকে আৰু তেওঁলোকৰ নীতি নিয়ম অনুসৰি তেওঁলোকে কি ব্যৱস্থা লৈছে এইটো তেওঁলোকৰ বিষয় হ'ব নিশ্চয় আপুনি আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপুনি জনাইছে যে কঠোৰ সংবিধান থাকে সংবিধানৰ নিয়মাৱলী থাকে আৰু তাৰে আধাৰত সদস্য ভৰ্তি হয় কিন্তু এই নিয়ম উলংঘা কৰাৰ বাবে এই অভিযোগ বা এই ধৰণৰ বাতৰি এই মুহূৰ্তত পোহৰলৈ আহিছে হাজৰিকা ডাঙৰী আপোনাৰ পৰা জানিব বিচাৰিম এনেকুৱা ধৰণৰ ঘটনা প্ৰবাহে যি শান্তি আলোচনাৰ প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ এটা পৰিৱেশ ৰচনা কৰা হৈছে তাত কিবা ব্যাঘাত জন্মাব পাৰে নেকি আপোনাৰ দৃষ্টিত মই নাভাবো যে এই ধরনের ঘটনার পিছত ইহা আলোচনা প্রক্রিয়া বা যেটু সদ্ভাব এটা সৃষ্টি হওয়ার যে পরিবেশ আসলে সেই পরিবেশ নষ্ট হব বলে পেলে কারণ দুইটা পক্ষই জানে কারণ সরকারি পক্ষও জানে যে এই একটা প্রচেষ্টা চলি আছে চলি থাকার পছতো যদি তেনে ধরনের কোনো চোরাংচোয়া নিয়োগ করেছে তেতিয়াহলে তাক ধরা পড়ার পিছত তার পরিণতি কি হব সরকারি পক্ষে ভালকে জানে গতিকে তেনে ক্ষেত্রত যে ইয়ার কিবা এটা প্রতিক্রিয়া হব মানে প্রক্রিয়াটুত কিবা অনিষ্ট হব এই কথাটো মই ভাবিবলৈ অকণমান টান পাইছো আপুনি জনাইছে যে ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ ঘটনা হৈছে এয়াই নতুন ঘটনা নতুন কথা বা নতুন ঘটনা নহয় নব্বৈ দশকতো এনেধৰণৰ বহু ঘটনা প্ৰবাহ হৈছিলে কিন্তু এইখিনি মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম যি অভিযোগ আছিল যে এই দুজন যুৱকৰ বিৰুদ্ধে আৰক্ষী আৰু সেনাবাহিনীৰ গুপ্তচৰ আছিল এগৰাকী আৰক্ষী বিষয়া বা এগৰাকী নহয় পাঁচগৰাকীকৈ আৰক্ষীৰ নাম উল্লেখ কৰা হৈছিল এজন শীৰ্ষ আলফা নেতাক মৃত্যুৰ হত্যাৰ দায়িত্ব অৰ্পণ কৰা হৈছিল এনে কেতবোৰ অভিযোগ উত্থাপন কৰা হৈছিল এই যুৱক দুজনৰ বিৰুদ্ধে সেই সন্দৰ্ভত আপোনাৰ পৰা কিছু প্ৰতিক্ৰিয়া জানিব বিচাৰিম লগতে শেহতীয়াকৈ যি তথ্য প্ৰকাশ পাইছে যে উজনিৰ নামনিৰ পৰা প্ৰায় দুশ যুৱক যুৱতীয়ে আলফা স্বাধীনত যোগদান কৰিছে আনকি সংসদৰ মজিয়াতো সৌসিদিনা সাংসদ গৌৰৱ গগৈয়ে এই বিষয়টো উত্থাপন কৰিছে ৰাজ্যৰ সাম্প্ৰতিক নিবনুৱা অৱস্থাৰ পৰিপ্ৰেক্ষিতত এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছিল বুলি তেওঁ সদনত অভিযোগ উত্থাপন কৰিছিল গতিকে সমগ্ৰ বিষয়টো সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম চাওক এটা সংগঠন যেতিয়া চলি আছে আৰু এটা নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত এখন সংগ্ৰাম চলি আছে অলৰেডি হাজাৰ হাজাৰ যুৱক যুৱতীয়ে ইয়াত মৃত্যুবৰণ কৰিছে গতিকে ই এটা ধাৰাবাহিক প্ৰক্ৰিয়া এইটো চলি থাকিব যেতিয়ালৈকে আলোচনাৰ জৰিয়তে বিষয়টো নিষ্পত্তি নহয় তেতিয়ালৈকে এই প্ৰক্ৰিয়াটো চলি থাকিব ল'ৰা আহি থাকিব গৈ থাকিব তাৰ মাজত এইখিনি মৰিব এইখিনি চাৰেণ্ডাৰ কৰি ওলাই আহিব এইবিলাক চলি থাকে আৰু সেই একেধৰণৰ প্ৰক্ৰিয়াৰ মাজতে এইবিলাক হৈ আছে কিন্তু কথাটো হ'ল যে ইয়াৰ মীমাংসাটো স্থায়ী মীমাংসাটো হ'ব লাগিব আৰু এই মীমাংসাটো হ'বলৈ হ'লে এইটো চৰকাৰৰ সদিচ্ছাৰ ওপৰতে গোটেই কথাটো নিৰ্ভৰ কৰে চৰকাৰে আলোচনাৰ নামত মাতি আনি পেলাই যদি নিজৰ ৰাজনৈতিক অভিপ্ৰায় সিদ্ধি কৰিবৰ কাৰণে যদি প্ৰচেষ্টা চলায় তেতিয়াহ'লেতো এইবিলাক প্ৰক্ৰিয়া চলিয়ে থাকিব আমাৰ আহ্বানটো এইটোৱেই যে চৰকাৰে সঁচা আন্তৰিকতাৰে সৈতে অসম ভাৰত সংঘাতৰ যিটো বিষয় আছে এই বিষয়টো মীমাংসা হ'ব লাগে স্থায়ীভাৱে আৰু তাৰ কাৰণে সেইটো প্ৰচেষ্টাটো চৰকাৰী পক্ষই ল'ব লাগিব চৰকাৰী পক্ষই যদি সেইখিনি সেইধৰণে আন্তৰিকতাৰে আগ নবঢ়ায় মীমাংসা কৰিবলৈ চেষ্টা নকৰে তেতিয়াহ'লে এইটো এই ধৰণৰ ঘটনাবিলাক চলিয়ে থাকিব
আৰু এইটোতো নতুন কথা নহয়, এইবিলাক সংগঠনটো জন্ম হোৱাৰ পিছৰ পৰা এইবিলাক নীতি নিয়মৰ মাজত এইবিলাক চলি আছে। তেনেকুৱা ধৰণে সংগঠনক অনিষ্ট কৰিব পৰা, শত্ৰুপক্ষক স্বাৰ্থত কাম কৰিবলৈ বিচৰা, কোনো সতীৰ্থক হত্যা কৰিবলৈ বিচৰা, বা কোনোবা মহিলা যুৱতীৰ বিৰুদ্ধত যদি গুৰুতৰ অভিযোগ উত্থাপন হয় তেতিয়াহ'লে মৃত্যুদণ্ড দিয়া, এনেকুৱা ধৰণৰ ঘটনা সংগঠনটোৰ আৰম্ভণিৰ পৰা চলি আছে, এতিয়াও চলি আছে। কিন্তু সাম্প্ৰতিক সময়ত চলাটোৱে কি ইংগিত বহন কৰিছে? আপুনি হাজৰিকা ডাঙৰীয়া কৈছে যে আন্তৰিকতা থাকিব লাগিব, সদিচ্ছা থাকিব লাগিব, কিন্তু সেই সদিচ্ছাটো কিন্তু শেহতীয়াকৈ দেখিবলৈ পোৱা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়েও সেই সংকেত দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক, আৰু তাৰ সমান্তৰালকৈ আলফা স্বাধীন একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰি গৈছে। তেনে সময়তেই 200+ নাও উজনি নামনি যুৱক যুৱতীত আলফা স্বাধীনৰ শেহতীয়াকৈ যোগদান বা এনেকুৱা ধৰণৰ মৃত্যুদণ্ড, এনেকুৱা পৰিৱেশত এনেকুৱা পৰিস্থিতিত কি সূচাইছে? যোগদানটোতো চলি থাকিব, যোগদানটোতো তাৰমানে কি, সংগঠন এটা যেতিয়া বৰ্তি আছে তেতিয়াহ'লে সংগঠনটোৰ অন্তৰ্ভুক্তিও চলি থাকিব, আৰু এইটো মানে বন্ধ হ'ব যেতিয়া, যদি দুইটা পক্ষ আলফা স্বাধীন আৰু চৰকাৰৰ লগত যদি চিজ ফায়াৰ এগ্ৰিমেণ্ট হয়, চিজ ফায়াৰ এগ্ৰিমেণ্টত যদি এইটো চৰ্ত আহে বা এই চৰ্তটোৰ ওপৰত দুইটা পক্ষই সন্মতি প্ৰদান কৰে যে আমি এতিয়াৰ পৰা আৰু নতুন সদস্য অন্তৰ্ভুক্ত নকৰোঁ, তেতিয়াহে এইটো বন্ধ হ'ব। কিন্তু সেই ধৰণৰ পৰ্যায়টোলৈতো আজি পৰ্যন্ত যোৱাই নাই, জাষ্ট ওপৰুৱা আলোচনা চলি আছে বা কথা বতৰা চলি আছে। তো চিজ ফায়াৰ এগ্ৰিমেণ্ট নোহোৱা পৰ্যন্ততো সদস্য অন্তৰ্ভুক্ত হৈয়ে থাকিব, বা চৰকাৰী পক্ষৰ ফালৰ পৰাও এই ধৰণে চোৱাংচোৱা নিয়োগ কৰা বা সংগঠনটোক নষ্ট কৰা, ধ্বংস কৰাৰ প্ৰক্ৰিয়াবিলাক এইবোৰ চলি থাকিব। কিন্তু এই যে এগ্ৰিমেণ্টটো, চিজ ফায়াৰ এগ্ৰিমেণ্ট বা তেনেকুৱা ধৰণৰ পৰ্যায়টোলৈ যাব লাগিব, আৰু সেইটো যাবলৈ হ'লে দুইটা পক্ষৰ এটা ভাল পদক্ষেপ লাগিব, এটা উচিত পদক্ষেপ লাগিব, আৰু সেইটো আজি পৰ্যন্ত হৈ উঠা নাই। আনুষ্ঠানিক এগ্ৰিমেণ্ট এটাৰ প্ৰয়োজন। ধন্যবাদ হাজৰিকা ডাঙৰীয়া, ধন্যবাদ, আপুনি আপোনাৰ প্ৰতিক্ৰিয়া এই গুৰুত্বপূৰ্ণ বিষয়টোত আগবঢ়ালে। নিউজ 18 অসম নৰ্থ ইষ্টত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু সদিচ্ছা বা আন্তৰিকতাৰ কথা কৈ থকা হৈছে যদিও এটা ফাইনেল বা এটা আনুষ্ঠানিক এগ্ৰিমেণ্ট এতিয়াও হোৱা নাই দুয়োপক্ষৰ মাজত, আৰু যাৰ পৰিপ্ৰেক্ষিতত এনেকুৱা ধৰণৰ অভিযোগ প্ৰতি অভিযোগ আছে চৰকাৰী পক্ষৰ ফালৰ পৰাও, এনেকুৱা ধৰণৰ চোৰাংচোৱা নিয়োগ কৰাৰ অভিযোগ আছে, সমান্তৰালকৈ আলফা স্বাধীনলৈ গমন অব্যাহত আছে, উজনি নামনিৰ 200+ যুৱক যুৱতী শেহতীয়াকৈ গমন কৰিছে, আৰু তাৰ মাজতে এই দুঃসংবাদ আহিছে আলফাৰ শিবিৰৰ পৰা, আলফাৰ কেম্পৰ পৰা, যে চোৰাংচোৱাগিৰি গুপ্তচৰ কৰাগিৰিৰ অপৰাধত বা অভিযোগত মৃত্যুদণ্ড দিয়া বুলি দাবী কৰিছে দুই যুৱকক আলফা স্বাধীনে। আৰু তাৰ পিছতে আমি দেখুৱাইছোঁ শোকৰ ছাঁ পৰিছে বৰপেটা আৰু বাইহাটাৰ বাসগৃহত। আলফা স্বাধীনে মৃত্যুদণ্ড দিয়াৰ বাতৰি ওলোৱাৰ পিছতে সঞ্জীৱ শৰ্মাৰ বাইহাটাৰ বাসগৃহটো শোকাকুল পৰিৱেশ। আলফাই এই সৰু ল'ৰাটোৰ ক্ষেত্ৰত এনে পদক্ষেপ ল'ব নালাগিছিল বুলি কেমেৰাৰ সন্মুখত হুক হুকাই কান্দি উঠিল সঞ্জীৱৰ মাতৃয়ে। আমি বাইহাটা আৰু বৰপেটাৰ পৰিৱেশ আপোনালোকক দেখুৱাম, কিন্তু এইখিনি মুহূৰ্তত আমি এইখিনি মুহূৰ্তত নিউজ ৰুমলৈ যাম। নিউজ ৰুমত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰোহিত কুমাৰ গগৈ। ৰোহিত, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, যি খবৰে এই মুহূৰ্তত তোলপাৰ লগাইছে ৰাজ্যত, আৰক্ষীৰ ভিতৰ চৰাটো তোলপাৰ লগাইছে এই খবৰে যে আৰক্ষী আৰু সেনাৰ চোৰাংচোৱাগিৰি কৰাৰ অভিযোগত দুই যুৱকক মৃত্যুদণ্ড দিয়া বুলি আজি দাবী কৰিছে। এই খবৰ কিমান সত্যাসত্য সেয়াও কিন্তু এতিয়াও ৰাইজৰ মাজত প্ৰশ্ন আছে। হয় জয়ন্ত, যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আলফাই এটা ইমেইল যোগে তেওঁলোকে দাবী কৰিছে যে দুজনকৈ আচলতে যুৱকক বা যুৱ দুজনকৈ সদস্যক তেওঁলোকে মৃত্যুদণ্ডৰে দণ্ডিত কৰিছে, আৰু তেওঁলোকৰ অভিযোগ হৈছে চোৰাংচোৰাগিৰি কৰা, যে আৰক্ষী আৰু সামৰিক বাহিনী তেওঁলোকে চোৰাংচোৰাগিৰি কৰিছিল আলফাৰ ভিতৰত সোমাই মজিয়াত সোমাই, সেইবাবে তেওঁলোকক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছে। আৰু এই ঘটনাৰ পিছতে তেওঁলোকে যি ইমেইল বাৰ্তা যোগে তেওঁ আচলতে আলফাই দাবী কৰিছে, আলফা স্বাধীনে দাবী কৰিছে, ইয়াৰ পিছতে দুখনকৈ ঘৰত আচলতে হোকাকুল পৰিৱেশে বিৰাজ কৰাৰ লগতে ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ৰাজ্যৰ বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া কৰিছে, আৰু ইতিমধ্যে আলফাৰ আচলতে মৃণাল হাজৰিকাদেৱেও তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আৰু এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে আলফা স্বাধীনে
পূর্বতেও এনে ধরনের আসলে চোয়াং চাগি করার অভিযোগ এনে ধরনের সদস্যক বহু মৃত্যুদণ্ডে দণ্ডিত করেছে। কিন্তু একটা কথা উল্লেখ করব পারি, শেহতীয়াকৈ যি আসলে আলফা স্বাধীনর কেম্পত সঞ্জীব শর্মা উরফে ঋষভ আর ধনজিৎ দাস উরফে রূপক অসমক আসলে যি মৃত্যুদণ্ডে দণ্ডিত করেছে, তেওঁলোকে আসলে আলফাত সোমাইছিল আরক্ষী আর সামরিক বাহিনী চোয়াং চোরাগিরি করার বলে তেওঁলোকে আসলে আলফায় সন্দেহ করেছে। আর সন্দেহ করার পিছতে তেওঁলোকৰ আসলে ভিডিও বার্তারও ইয়ার পূর্বে প্রেরণ করেছিল আর তার যত উল্লেখ আছিল আরক্ষী বিষয়া রাজ্যের শিক্ষা আরক্ষী বিষয়া পার্থ সারথি মহন্ত নামও, আর তেতিয়াই কিন্তু এই কথা অস্বীকার করেছিল। পার্থ সারথি মহন্তয় মন্তব্য দিছিল, বিশেষ মন্তব্য দিয়া নিছিল, কিন্তু বিশেষভাবে জ্ঞাত নহয় এই কথা উল্লেখ করেছিল। কিন্তু ইয়ার পিছতে আলফা স্বাধীনে আসলে এই দুইজন সদস্যর বিরুদ্ধে যলতে চরম সিদ্ধান্ত ললে, এই চরম সিদ্ধান্ত লওয়ার পিছত দুইটা পরিয়ালের বাসগৃহত এক শোকাকুল পরিবেশে বিরাজ করেছে। ইয়ার রাজ্যজুড়ি বিভিন্ন ধরনের বিভিন্ন মহলত আসলে ব্যাপক প্রতিক্রিয়া সৃষ্টি হয়েছে। আর জয়ন্ত একটা কথা কব লাগবে যে আলফার আর সরকার মজত যলতে আলোচনা প্রক্রিয়া, সেই আলোচনার প্রক্রিয়া কিছু আগবার নিচিনা এক পর্যায় পাইছিল আর এক আগবার নিচিনা পর্যায় পাওয়ার পিছতো আসলে রাজ্যখনের প্রায় দুই শতাধিক সদস্য ইতিমধ্যে আলফাত যোগদান করেছে। আর কিন্তু এই মুহূর্তলৈকে সরকার বা আলফার মাজত আলোচনার বিশেষ প্রক্রিয়া আগবা নাই, আর সকলে এটাই বিচারিছে যে আলফা আর সরকার মাজত শীঘ্রে একটা আলোচনা হব লাগে আর আলোচনার মাধ্যমে এই সমস্যা সমাধান করব লাগে, এই দাবি সকলে উত্থাপন করে আছে আর সকলে ইয়াকেই কামনা করে। জয়ন্ত নিশ্চয় সকলে সেই কথাই কামনা করেছে। রোহিত, ধন্যবাদ জ্ঞাপন করছো আপনার। আর এই মুহূর্তত আজির এই পরিস্থিতি সকলে এটাই কামনা করেছে যে কোনো মাতৃ যাতে আর বুকু কুদা নহক, কোনো পত্নীয়ে যাতে শিরর সেন্দুর মচিবলগিয়া নহক, সেই কথাই সকলে কামনা করেছে। এটা উচিত দিকত আগবাড়ক, এটা ফাইনেল বা ফর্মেল একটা এগ্রিমেন্ট হোক দুই পক্ষের মাজত আর এই সমস্যার স্থায়ী সমাধান হোক তারই কামনা করা হয়েছে। আজির এই ঘটনা কিন্তু তুলপার লগাইছে, কপাই গেছে সকলকে। আমি বরপেটালে যাম এই মুহূর্তত। বরপেটা ধনজিৎ দাসর বাসগৃহ উপস্থিত আছে আমার বরপেটার সাংবাদিক নিরঞ্জন দাস। নিরঞ্জন, আপনার সঙ্গে সংযুক্ত হয়েছো স্বাভাবিকতে এক দুঃসংবাদ এইখানে মুহূর্তত শোকর পরিবেশ, আসলতে সেই পরিবেশ আমার দেখার ইচ্ছা নাই, অনিচ্ছা সত্ত্বেও সেই পরিবেশ আমি দেখাবল হয়েছে। আপনারপরা জানিব বিচারিম কেনেকুয়া ধরনের যোগাযোগ আছিল ধনজিৎ দাসর সঙ্গে পরিয়ালর লোকর মাজত। জয়ন্ত, আসলতে কবলৈ গলে মই এই মুহূর্তত উপস্থিত আছো ধনজিৎ দাসর যি পত্নী, পত্নীর বাসগৃহ গহিয়াত উপস্থিত আছো। আসলতে ধনজিৎ দাস এজন সাধারণ মানুষ, প্রথমতে এখন যি কাপড়ের দোকানত কাম করেছিল, কাপড়ের দোকানত কাম কর্মরত আছিল, আর তারপরে হঠাৎ নোহা হয়েছিল যি মার্চ 22 মার্চত নোহা হয়েছিল। তারপরে কথা ওলাইছিল যে আলফালে গেছে, আর আলফালে যাওয়ার পিছত কোনো যোগাযোগ পোৱা নাছিল। আমি ঘরলৈ আহিছিলোঁ আর পত্নীরও ভাষ্য লৈছিলোঁ, এটা সরু লড়া আছে, 4 বছরীয় লড়া আছে, আসলতে 4 বছর লড়াজন অসুখত ভুগি আছে, বারবার টেস্ট দিবলগা হয়, প্রতি মাহে টেস্ট দিবলগা হয়, এনে ধরনের বিভিন্ন ধরনের অভাব আছে। আর এনে ধরনের মই পোন প্রথমতে আসলতে যে পত্নী, পত্নীর বাসগৃহর ভিতরলৈ যাবলৈ চেষ্টা করিম, পরিবেশ তো দেখবলৈ চেষ্টা করিম, আসলতে এক শোকাবল পরিবেশ। আর মই এই মুহূর্তে দেখি আছো যে ধনজিৎ দাসর লড়া, এতিয়াও একো নাজানে, খেলি আছে, এখন গাড়ি লৈ খেলি থাকা দেখিবলৈ পাইছো, এক শোকাবল পরিবেশ। কিন্তু তথাপি এই যে লড়াজনে একোই নাজানে, 4 বছরীয় লড়া, পিতৃ কি হয়েছে বা ঘরখনত কি হয়েছে একো খবর নাই, কিন্তু খেলি থাকা দেখিবলৈ পাইছো। আর মই ঘরের যে ভিতরের পরিবেশ দেখাবলৈ চেষ্টা করি, আসলতে আমি দেখাব নোৱাৰো, এক শোকাকুল পরিবেশ আসলতে, তথাপিও আমি যেহেতুকে একটা মর্মান্তিক ঘটনা হয়েছে, আমি তথাপি আমি দেখাবলৈ চেষ্টা করিম ঘরের যে মর্মান্তিক পরিবেশ। আসলতে প্রতিজনে কৈছে যে এনে ধরনের যাতে শাস্তি দিব নোৱাৰে, পত্নীও কৈছে যাতে কিবা যদি ভুল করেছে এবারের কারণে মাফ করে যাক, আর এনে ধরনের যাতে এজন সরু লড়া আছে, সরু লড়াজনক কোনে পুহিব বা কোনে পু পাল দিব, এনে ধরনের কথা আছে। আমি পত্নীর পারিলে আমি ভাষ্য লম, তথাপি আমি চেষ্টা করছো, কি কব আপনার এক শোক আজি এক দুর্ঘটনার কথা এটা আহি পড়েছে, কি কব? কিনো কম আর, মানুষজনের যদি একো হওয়া নাই, এনে যদি ভুয়া বাতরি দিছে হেনে যাতে একো নকরে আর ঘুরাই পঠায় যাতে ভালে ভালে, কোনোবাই কোনোবাই কইছে তো এতিয়া লোকে একো হওয়া নাই, কোনোবাই কয় আছে মারিছে,
আপোনাৰ এটা সৰু লৰা আছে, তেওঁৰ অসুখ? হয়, তাৰ সৰুৰ পৰাই অসুখ। অসুখৰ ভালদৰে আচলতে ট্ৰিটমেণ্ট কৰিব পৰা নাই, তাৰ বাবে আপুনি ঘৰত আছে। তাৰ অসুখ হ'লে মই ইয়াতে আৰু তাতে চোৱা চিতা কৰাও মানুহ নাই, দেউতাক আৰু ময়েহে। আমি বেছি তেওঁৰ পৰা ভাষ্য নলওঁ, তেওঁ অসুস্থ হৈ আছে। কাৰণ যি এটা শোকাকুল পৰিৱেশ, এই পৰিৱেশত আচলতে যি মৰ্মান্তিক পৰিৱেশ এইটো ক'ব নোৱাৰে। কাৰণ এটা সৰু ল'ৰা, তেওঁ কেনেধৰণে পোহপাল দিব? এই যিখন ঘৰত আছে, তেওঁ দেউতাকৰ ঘৰত আছে, দেউতাকেও আচলতে দিন হাজিৰা কৰিহে আচলতে দেউতাকে পোহপাল দি আছে ঘৰটো। আৰু তেওঁলোক চাৰিজনী ভনীয়েক, তেওঁ তাৰ মাজত এজনী এতিয়াও বিয়া হ'বলৈ বাকী আছে, কিন্তু তেওঁ বিয়া হৈও আজি ঘৰত থাকিব লগা অৱস্থা হৈছে কাৰণ আৰ্থিক অনাতন। কিন্তু স্থানীয় বাসিন্দা আছে, আমি স্থানীয় বাসিন্দাৰ ওচৰলৈ যাওঁ, কি কয় আচলতে এনেধৰণৰ আজি এটা মৰ্মান্তিক ঘটনা হ'ল? আজি ৰাতিপুৱাই খবৰটো শুনি খুব দুখ লাগিছে। আচলতে ধনজিৎ দাস এখন দোকানত, কাপোৰৰ দোকানত কাম কৰি তেওঁৰ পৰিয়ালটো পোহপাল দি আছিলে। আজি এমাহমান আগতে তেওঁ আলফালৈ যোৱা বুলি আমি শুনিছোঁ, মানে বাতৰি সংবাদ মাধ্যমৰ জৰিয়তে শুনিছোঁ। কিন্তু আজি হঠাৎ ৰাতিপুৱা এটা মানে খবৰ ওলাইছে যে তেখেতক আলফাই মৃত্যুদণ্ডৰে দণ্ডিত কৰিছে, এনেকুৱা এটা খবৰ ওলাইছে। মানে আৰু ক'বলগীয়া একো নাই, কাৰণ ধনজিৎ দাস বা সঞ্জীৱ শৰ্মা বুলি যি দুজন ল'ৰা আলফাই মৃত্যুদণ্ড দিয়া বুলি ওলাইছে, দুয়োজন অসমীয়া ল'ৰা আছিলে। আচলতে যদিও পৰেশ বৰুৱা ডাঙৰীয়াই তেনেকুৱা এটা সিদ্ধান্ত লৈছে, সেইটো মই ভাবোঁ এইটো ভাল সিদ্ধান্ত হোৱা নাই। কাৰণ আলফা অসমীয়া জাতিৰ কাম কৰা বুলি কয় তেওঁলোকে, যদি অসমীয়া ল'ৰাবিলাককে তেওঁলোকে মৃত্যুদণ্ডৰে বা মাৰি কাটি শেষ কৰে, তেতিয়াহ'লে অসমীয়া জাতি আৰু বাচি থাকিব নেকি এনেকৈ যদি মানুহবিলাক মাৰি থাকে? সেয়েহে মই পৰেশ বৰুৱা ডাঙৰীয়ালৈ এটা অনুৰোধ কৰিম যে যদি তেওঁলোকক এতিয়ালৈকে চৰম শাস্তিটো প্ৰদান কৰা নাই, আমি মানে অসমীয়া যুৱক হিচাপে তেওঁক এটা অনুৰোধ কৰিম যে এই মৃত্যুৰ যিটো শাস্তি, সেই শাস্তিটো বাহাল নাৰাখি তেওঁক মানে এটা উভতি অহাৰ, এটা জীয়াই থকাৰ, পৃথিৱীত জীয়াই থকাৰ এটা সুযোগ দিব বুলি আমি আশাবাদী। আৰু পৰেশ বৰুৱা ডাঙৰীয়া মানে মানে বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে তেখেতসকলক যাতে এই এনেকুৱা এটা চৰম শাস্তি নিদি, মানে যদি তেওঁলোকৰ সংবিধানৰ মতে, তেওঁলোকৰ সংবিধানত কি আছে মই নাজানো, কিন্তু তেওঁলোকৰ সংবিধান মতে যদি তেওঁলোকে অলপ সৰুকৈ শাস্তি এটা দি মানে ঘৰলৈ পঠিয়াবা, তেওঁলোকক কিবা জীয়াই ৰখাৰ এটা ব্যৱস্থা কৰি দিয়ে, সেইটোলৈ আমি নথৈ আনন্দিত হ'ম। আচলতে দেখা গৈছে যে অভাৱী মানুহখিনি টাৰ্গেট কৰা হৈছে নেকি, বা প্ৰশাসনৰ ফালৰ পৰাও টাৰ্গেট কৰা হৈছে নেকি, কিয় যিহেতুকে তেওঁক চোৰাংচোৱা বুলি আলফাৰ ফালৰ পৰা কোৱা হৈছে? নাই, আমি শুনিছোঁ আচলতে চোৰাংচোৱা বুলি আমি শুনিছোঁ, যদিও আমি বিশ্বাস কৰিব ল'ব নোৱাৰোঁ, যিহেতু আমি পৰেশ বৰুৱা ডাঙৰীয়া নিজেই ৰায় দিছে, মৃত্যুদণ্ডৰ ৰায় দিছে। গতিকে তেখেতে মৃত্যুদণ্ডৰ ৰায় দিব নালাগিছিল, এজন দুজনকৈ অসমীয়া ল'ৰাক তেনেকৈ তেওঁ ৰায়দান প্ৰদান কৰাটো আমি বিচৰা নাছিলোঁ অসমীয়া হিচাপে। তেওঁ নিজেও অসমীয়া এজন আছিলে পৰেশ বৰুৱা, কাৰণ তেওঁ সাধাৰণ এজন ল'ৰা, কাপোৰৰ দোকানত থাকি কেনে কোনোমতে ঘৰখন পোহপাল দি আছিলে। এতিয়া চাৰি বছৰীয়া সন্তানটোৰ ভৱিষ্যত কোনে ৰিস্ক ল'ব, কোনে চাব? পৰেশ বৰুৱাই ল'ব জানো? তেওঁ মৃত্যুদণ্ডৰ ৰায়দান দিছে, তেওঁ মানুহ এজনৰ জীৱনৰ ৰায়দান দিব পৰা তেওঁ কোন হয় আচলতে প্ৰশ্ন কৰিবলগীয়া এটা কথা। যিয়ে নহওক, তেওঁৰ বিবেচনা কি কৰিছে আমি নাজানো হয়তো। এতিয়া কথা হ'ল কি, এই সংসাৰখনৰ দায়িত্ব যদি পৰেশ বৰুৱা ডাঙৰীয়াই ল'ব পাৰে, তেতিয়া আমি নথৈ আনন্দিত হ'ম। আৰু যদি কিবা কাৰণত ধনজিৎ দাসক এতিয়ালৈকে মৃত্যুদণ্ড ৰায়দানহে দিছে, ৰায়দান দিয়াৰ লগে লগে যে মানুহ এজন মাৰি পেলাব সেইটো আমি ভবা নাই। যদি কিবা কাৰণত এতিয়ালৈকে মৃত্যু হোৱা নাই, তেতিয়াহ'লে আমি অনুৰোধ জনাইছোঁ পৰেশ বৰুৱা ডাঙৰীয়াক, তেওঁলোক দুজনক সুশৰীৰে নিজ গৃহলৈ কৰক। বেলেগ ধৰণৰ শাস্তি আছিলতো, অকল মৃত্যুদণ্ডইতো শাস্তি নহয় কেতিয়াও, গতিকে অন্য ধৰণৰ শাস্তি প্ৰদান কৰি কেনে বা যাৱজীৱন তেনেকুৱা ধৰণৰ কিছুমান শাস্তি থাকে, গতিকে অন্য ধৰণৰ শাস্তি প্ৰদান কৰি তেখেতসকল দুজন অসমীয়া, আমাৰ অসমীয়া ল'ৰা সমাজৰ দুজনকৈ যুৱক, গতিকে তেখেতসকলক সুশৰীৰে উভতাই পঠালে আমি অসমবাসীয়ে হওক বা আমি স্থায়ী বাসিন্দাই হওক নিশ্চয় আমি আনন্দিত হ'ম। গতিকে সেয়েহে অনুৰোধ জনাইছোঁ পৰেশ বৰুৱা ডাঙৰ, যদি শুনিছে আপোনালোকৰ মাধ্যমৰ জৰিয়তে, তেখেতক আমি পুনৰবাৰ অনুৰোধ জনাই। হয়,
নিৰঞ্জন নিৰঞ্জন ধন্যবাদ জ্ঞাপন কৰিছো এইখিনি মুহূৰ্তত আপোনাক। আৰু সেয়া বৰপেটাৰ পৰা এই পৰিৱেশ আমাক দেখুৱাইছে নিৰঞ্জন দাসে। আৰু স্বাভাৱিকতে শোকত ভাগি পৰিছে পৰিয়াল, তেওঁৰ পত্নী, কি কৰিব, কলৈ যাব, কি খাব, নিজৰ এটা সন্তান আছে, ৰুগ্ণ সন্তানক লৈ বৰ্তমান দুঃচিন্তাত ভুগিছে। যদিও তেওঁলোকে আশা প্ৰকাশ কৰিছে এই ৰায় ৰায় হৈয়ে থাকক, যাতে ই বাস্তৱত পৰিণত নহওক এনেকুৱা ধৰণৰ কথা, যাতে সুস্থ শৰীৰেৰে দুয়োজন যুৱকক পুনৰ উভতাই পঠিওৱা হওক এই আহ্বান, কাতৰ আহ্বান জনাইছে পৰিয়ালকেইটাৰ আত্মীয় স্বজন তথা স্থানীয় লোকে। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। মিড ডে 18ত সময় হ'লে এটি চমু বাণিজ্যিক বিৰতিৰ।